নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ আটাইকে স্বাগতম জনাইছো। আজি আমি একাদশ শ্ৰেণীৰ 2019 বৰ্ষৰ ইংৰাজী বিষয়ৰ প্ৰশ্নকাকতখনৰ সেকশন এ অৰ্থাৎ ৰিডিং সেকশন আলোচনা কৰিম। ইয়াৰ আগৰটো ভিডিঅ'ত আমি ৰিডিং সেকশনৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিছো। আজিৰ এই ভিডিঅ'টিত আমি একেখন প্ৰশ্নকাকতৰ 2 নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। ইয়াত আমাক পেছেজটো পঢ়িব দিছে আৰু ইয়াৰ পিছত তলত থকা প্ৰশ্নবোৰৰ উত্তৰ কৰিব দিছে। বলা তেন্তে আমি প্ৰথমতে পেছেজটো বুজি লওঁ। দূৰদৰ্শনে আমাৰ জীৱনক কেনেদৰে প্ৰভাৱিত কৰে? এয়া সেই সকল লোকৰ বাবে অতি সহায়ক হ'ব পাৰে যিসকলে তেওঁলোকে চোৱা অনুষ্ঠানবোৰ সাৱধানে বাছনি কৰে। দূৰদৰ্শনে বাহিৰৰ পৃথিৱীৰ বিষয়ে আমাৰ জ্ঞান বৃদ্ধি কৰে। এনে কিছুমান উচ্চ মানদণ্ডৰ কাৰ্যসূচী আছে যি আমাক অধ্যয়ন, বিজ্ঞান, ঔষধ, কলা আদিৰ ক্ষেত্ৰত বুজাত সহায় কৰে। তদুপৰি বৃদ্ধ লোক যিসকলে প্ৰায় ঘৰৰ ভিতৰতে থাকে আৰু চিকিৎসালয়ৰ ৰোগীসকলে ইয়াৰ পৰা লাভান্বিত হয়। কিয়নো নিৰ্দিষ্ট ঠাই এটুকুৰাত শুই বহি থকাৰ পিছতো তেওঁলোকে গোটেই পৃথিৱীখনৰ বা-বাতৰি অতি সহজে পায়। দূৰদৰ্শনে আমাক বিদেশী ভাষা এটাও অনানুষ্ঠানিকভাৱে শিকাত সহায় কৰে। ইয়াৰ দ্বাৰা ভোকাবুলাৰী বা শব্দভাণ্ডাৰ বৃদ্ধি হয় আৰু এটা বিদেশী ভাষা প্ৰেক্টিচ কৰাত ই সহায় কৰে। আনহাতে দূৰদৰ্শনৰ কেইবাটাও গুৰুতৰ অসুবিধা বা ডিছএডভান্টেজ আছে। অৱশ্যে ই আমাক আৰাম কৰিবলৈ আৰু আজৰি সময় অতিবাহিত কৰাৰ বাবে এক মনোৰম উপায় প্ৰদান কৰে। কিন্তু কিছুমান দেশত মানুহে দিনত গড়ে 6 ঘণ্টা বা অধিক বুক টিউব চায়। বহুতো শিশুৱে অধ্যয়ন, হোৱা বা যিকোনো কামতকৈ প্ৰতিদিনে অধিক সময় টেলিভিছন উপভোগ কৰি কটায়। এয়া স্পষ্ট যে টেলিভিছনে তেওঁলোকৰ জীৱনত এক শক্তিশালী প্ৰভাৱ পেলায় আৰু ইয়াৰ প্ৰভাৱ প্ৰায়ে নেতিবাচক হয় অৰ্থাৎ নেগেটিভ হয়। শেহতীয়া অধ্যয়ন এটাই দেখুৱাইছে যে মাত্ৰ 30 ছেকেণ্ড দূৰদৰ্শন উপভোগ কৰাৰ পিছত এজন ব্যক্তিৰ মগজুৱে ব্যক্তিজনৰ টোপনি যোৱাৰ ঠিক আগতে কৰা ধৰণে শিথিল বা ৰিলেক্স হয়। মানুহৰ মগজুত দূৰদৰ্শনৰ প্ৰভাৱ এনেকুৱা হয় যে বেলেগ বস্তুৰ প্ৰতি আমাৰ মনোযোগ নোহোৱা হ'ব ধৰে। যিসকল শিশুৱে যথেষ্ট পৰিমাণে দূৰদৰ্শন চায় তেওঁলোকে মাত্ৰ 15 পৰা 20 মিনিট সময়ৰ বাবেহে কোনো এটা কামত মনোযোগ দিব পাৰে। যিকোনো প্ৰগ্ৰেম এটাৰ মাজত এডভাৰটাইজমেণ্ট বা বিজ্ঞাপনৰ কাৰণে যিখিনি সময় ৰখা হয় সেইখিনি সময়ে তেওঁলোকে মনোযোগ দিব পাৰে। আন এটা ডিছএডভান্টেজ বা অসুবিধা হৈছে দূৰদৰ্শন চোৱাৰ ফলত মানুহে প্ৰায় নিজৰ জীৱনৰ প্ৰতি অসন্তুষ্ট হৈ পৰে। ইয়াৰ কাৰণ হৈছে পৰ্দাত দেখা অভিনেতাজনৰ জীৱনৰ লগত বাস্তৱ জীৱনৰ কোনো সম্পৰ্ক নাই। বহু লোকৰ কাৰণে দূৰদৰ্শন বাস্তৱতকৈও অধিক বাস্তৱ হৈ পৰে আৰু তেওঁলোকৰ নিজৰ জীৱন বিৰক্তিকৰ যেন লাগে। লগতে বহুতো মানুহে বিচলিত বা হতাশাগ্ৰস্ত হয় যেতিয়া তেওঁলোকে দূৰদৰ্শনৰ অভিনেতাবোৰে কৰাৰ দৰে নিজৰ অসুবিধা বা সমস্যাবোৰ সোনকালে সমাধান কৰিব নোৱাৰে। কিয়নো বাস্তৱ জীৱন ইমান সহজ নহয়। শিশু এটাৰ বয়স 14 বছৰ হোৱাৰ আগতে সি বা তাই টেলিভিছনত 11,000টা হত্যাকাণ্ড চায়। সি বা তাই বিশ্বাস কৰিবলৈ আৰম্ভ কৰে যে যুঁজ, হত্যা আৰু অন্যান্য ধৰণৰ হিংসাৰ বিষয়বোৰ একো আচৰিত নহয়। বহুতো অধ্যয়নে দেখুৱায় যে মানুহে কিছুমান নিৰ্দিষ্ট প্ৰগ্ৰাম চাই বেছি হিংসাত্মক হৈ উঠে। তেওঁলোকে আনকি এটা হিংসাত্মক অনুষ্ঠানত দেখা কামবোৰো কৰিব পাৰে। বুক টিউবৰ আটাইতকৈ নেগেটিভ বা নেতিবাচক প্ৰভাৱটো হৈছে মানুহৰ ইয়াৰ প্ৰতি থকা আসক্তি। টেলিভিছনৰ নিচা ইমান শক্তিশালী আৰু আচৰিত যে ইয়াক উপভোগ নকৰা সময়খিনিতো টেলিভিছন অন হৈ থাকিব লাগে। ডিয়াৰ ষ্টুডেণ্টছ, এইখিনি কথা কিমান সত্য তোমালোকে নিজেই অনুভৱ কৰিব পাৰিবা। দূৰদৰ্শনৰ পৰ্দাৰ প্ৰতি আসক্তি ড্ৰাগ বা সুৰাৰ আসক্তিৰ দৰে। মানুহে প্ৰায় কেতিয়াও বিশ্বাস নকৰে যে তেওঁলোক আসক্ত বা এডিক্টেড। অফক'ৰ্ছ দূৰদৰ্শনৰ প্ৰতি যি আমাৰ এডিকশ্যন এতিয়া মোবাইল ফোনেৰে ৰিপ্লেচ হৈছে। এতিয়া আমি প্ৰশ্নসমূহলৈ আহিছোঁ। ফাৰ্ষ্ট কুৱেশ্যন, on the basis of your reading of the above passage, make notes on it using recognizable abbreviations or wherever necessary. Add a suitable title to it. উপৰোক্ত পাঠ্যাংশটোৰ আধাৰত প্ৰয়োজন অনুসৰি এব্ৰিভিয়েশ্যনৰ ব্যৱহাৰ কৰি নোটছ বা টকা বনোৱা। ইয়াত এটা উপযুক্ত শিৰোনাম যোগ দিয়া। ইয়াৰ ষ্টুডেণ্টছ, নোট মেকিঙৰ ওপৰত অলৰেডি ভিডিঅ' দিয়া আছে। তোমালোকে এই চেনেলটোৰ HS ফাৰ্ষ্ট ইয়াৰৰ প্লেলিষ্টত গৈ চেক কৰি ল'বা। এনচাৰ, television and its impact. Advantages of television connects to the outside world. High quality program, fields included science, medicine, arts, entertains all people, patients, educates informally, vocabulary learning, relaxes mind. Disadvantages of television: affects eyesight, affects brain, diverts mind, lack of concentration, behaves violently. Effects of television on children: affects studies, violent behavior, lack of understanding. Other effects: dissatisfaction, fails to understand real life, boredom, imitating heroes, getting depressed, disconnection with the real life. Key to abbreviations: TV, television, OS, outside world, vocab, vocabulary, program.
নোট মেকিঙৰ কাৰণে টোটেল 5 মাৰ্কছ আছিল আৰু এইবাৰ আমি বি লৈ আহিছো এই প্ৰশ্নটোত পেছেজটোৰ ওপৰত আমাক এটা সাৰাংশ লিখিব দিয়া হৈছে আৰু 80টা শব্দৰ ভিতৰত লিখিব দিছে টোটেল মাৰ্কছ আছে 3 যেহেতু প্ৰশ্নটোত সামাৰীৰ কাৰণে টাইটেল দিবলৈ কোৱা হোৱা নাই এইটো আমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব আমি টাইটেল দিউ নে নাই এনসাৰ দূৰদৰ্শনৰ প্ৰভাৱ দূৰদৰ্শন উপভোগ কৰাৰ এডভান্টেজ আৰু ডিসএডভান্টেজ দুটা আছে ই আমাৰ লগতে বৃদ্ধ লোক আৰু ৰোগীসকলক মনোৰঞ্জন দিয়ে ইয়াৰ উপৰিও ই মানুহক শিক্ষিত কৰে আৰু উচ্চ মানদণ্ডৰ প্ৰগ্ৰাম প্ৰদান কৰে একেদৰে ইয়াৰ ডিসএডভান্টেজও আছে যদিহে শিক্ষাৰ্থীসকলে প্ৰয়োজনতকৈ বেছিকৈ দূৰদৰ্শনত সময় অপব্যয় কৰে তেতিয়া শিক্ষাৰ্থীসকলৰ মাজত মনোযোগৰ অভাৱ দেখা যায় ভায়োলেন্ট শো চোৱাৰ ফলত শিশু আৰু প্ৰাপ্তবয়স্কসকলৰ মাজত হিংসাত্মক আচৰণ দেখা পোৱা যায় দূৰদৰ্শন উপভোগ কৰি অত্যাধিক সময় অতিবাহিত কৰাৰ ফলত মানুহে বাস্তৱ আৰু পৰ্দাৰ জীৱনৰ মাজৰ পাৰ্থক্য বুজি নোপোৱা হয় শেষত আমি ক'ব পাৰো যে আমি চোৱা প্ৰগ্ৰামবোৰৰ শুদ্ধ বাছনি কৰিলেহে আমি দূৰদৰ্শনৰ পৰা উপকৃত হ'ব পাৰো ভিডিঅ'টি এইখিনিতে শেষ হ'ল পুনৰ লগ পাম বি সেকশনৰ প্ৰশ্নসমূহলৈ চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেন্টৰ লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ